নমস্কার সকলোকে, মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জানাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে আৰু ময়ো ভালেই আছিলোঁ। তো মই ইয়াৰ আগতে কেইটামান ভিডিঅ' আপলোড কৰিছিলোঁ বিএডৰ প্ৰিপাৰেশ্যনৰ ওপৰত আৰু মাষ্টাৰ ডিগ্ৰীৰ এক্সাম কেনেকৈ দিছোঁ তাৰ ওপৰত কেইটামান ভিডিঅ' বনাইছিলোঁ। যদিও তাৰ ৰিজাল্ট কেনেকুৱা হ'ল তাৰ ভিডিঅ' মই বনোৱা নাই যিহেতু মোৰ সেইটো দায়িত্ব, কিয়নো প্ৰিপেয়াৰেশ্যন কেনেকৈ কৰিছোঁ যদি মই ভিডিঅ' বনাব পাৰিছোঁ, ৰিজাল্টটো কেনেকুৱা হ'ল সেইটো মই জনাব লাগিব। চ' মাষ্টাৰ ডিগ্ৰীৰ ৰিজাল্টটো মোৰ ভালেই বুলি ক'ব লাগিব, বেয়া হোৱা নাই। কিন্তু মই তাৰ ৰিজাল্টটো এতিয়া নকওঁ, কাৰণ মোৰ বিএডৰ ৰিজাল্ট কেনেকুৱা হ'ল সেইটোহে কমেণ্টত সুধি আছিলে কেইজনমানে। তো মই বিএডৰ ৰিজাল্টটো কৰিছোঁ। তো মোৰ বিএডৰ ফাইনেল স্ক'ৰ আহিছিলে 110 আৰু মোৰ মানে ৰেংক কিমান আছিলে ভালদৰে মোৰ 4114 মোৰ ৰেংক আছিলে। আৰু মই 4খন কলেজত এপ্লাই কৰিছিলোঁ আৰু মোৰ এডমিশ্যন হৈ গৈছে বৰ্তমান বৰপেটা বিটি কলেজত। আৰু তাৰ ওপৰত মই দুদিন ক্লাছ কৰিছোঁ কলেজখনত, ক্লাছ কৰি খুবেই ভালেই লাগিছে এতিয়ালৈকে। আৰু তাত মই এটা ৰুম লৈছোঁ। তো মই বুজাৰ পিছত মোৰ বৰপেটা বিটি কলেজখনে মোৰ নতুন পৰিচয় হ'ব। তো তাত মই ক্লাছ কৰিম আৰু দুদিন ইতিমধ্যে মই ক্লাছ কৰিছোঁ। তো এয়া আহিছে মোৰ বিএডৰ ৰিজাল্ট। যদি খুব বেছি ভাল ৰিজাল্ট হোৱা নাই কিন্তু এডমিশ্যন হৈ গ'ল, সেইটো মোৰ বাবে খুব ডাঙৰ কথা। আৰু কিছুমান এক্সকিউজেছ আছে কিয় ইমান ভাল নহ'ল, কাৰণ কিন্তু এক্সামৰ পিছত এক্সকিউজেছ দি লাভ নাই, কাৰণ সেইবিলাক সদায় মানে মিছা বুলিয়ে কোৱা যায়। এইটো আমিও কওঁ এক্সাম বেয়া হোৱা বুলি, বেমাৰ হোৱা বুলি ক'লে বা কিবাকিবি ক'লে, কিন্তু মোৰ বেমাৰটো মোৰ এক্সকিউজ নহয়, কিবা বেলেগ আছিলে। তো সেইটো ডাঙৰ কথা নহয়, যিহেতু এডমিশ্যন হৈ গ'ল তো সেইটোৱে ডাঙৰ কথা। আৰু বাকী আশা কৰোঁ সকলোৱে ভালে থাকিব, পাৰোঁ পূজা চাব। ধন্যবাদ।